প্রচণ্ড শীতে রহিছে রাজ্য মহানগরী গুয়াহাটীত ন্যূনতম উষ্ণতা আজি হয়েছে 11 ডিগ্রি আর রাজ্য পাতলিয়া বরষুণেরও সম্ভাবনা আনকি মহানগরী গুয়াহাটীতো এটা পাতলিয়া বরষুণ দিয়েছে উজনি ডিব্রুগড় তিনিচুকীয়া যোরহাট আজি জেলা আদি জেলাত ঠান্ডার প্রকোপ বাড়িছে নামনি অসমতো শীতর প্রকোপের লগতে প্রচণ্ড কুঁয়লি রাজ্য প্রান্তে প্রান্তে বরষুণের সম্ভাবনা পুনরবার আমি এইখিনিতে উল্লেখ করছো যে প্রচণ্ড শীত আর বিশেষকৈ কোৱা হয় যে মাঘর প্রথমটো দিনার প্রায় অর্থাৎ প্রথম নহয় তার আগর দিনাখনের প্রায় যেতে আমি মেজি দিও তারপর ঠান্ডা কমে কিন্তু এইবেলি দেখবলে পাওয়া গেছে যে বিশেষ মহানগরীর কথা যদি কো প্রথম অবস্থা শীতেই নাই আর মাঘর বিহুর কেদিন আর আজি প্রচণ্ড শীত আজি 11 ডিগ্রি হয়েছে আর আজি ঠায় ঠায় এনে ধরনের জুই জ্বলায় মানুষ জুই শেষ লোসে আর আজি পাতলিয়া বরষুণও দিছে উজনিটো পাতলিয়া বরষুণ দিছে নামনিটো পাতলিয়া বরষুণ আর এটা গুয়াহাটী মহানগরীতে শেহতীয়াকৈ যদি আমার হাতত থাকা খবর অনুসরি জোরোদর ফলে পাতলিয়া বরষুণ হয়েছে গতি চাবলে গেলে গুয়াহাটী মহানগরীত আজির দিনটি পাতলিয়া বরষুণ হওয়ার সম্ভাবনায় অধিক সমগ্র গুয়াহাটীতে যে নহ পুনের কোথাও যে এটা শীতর প্রকোপ বৃদ্ধি পাইছে আর হয়তো আর কেদিনমান শীতর প্রকোপ থাকিব অবশ্যই উজনিত যদি চাও তেতিয়াহ'লে প্ৰথম পুহ মাহতে বৰষুণ হৈছিলে শিলাবৃষ্টি হৈছিলে যাৰ ফলত উজনিত শীত নামিছিল উজনিত যথেষ্ট শীত আছিল নামনিটো ঠিক তেনেধৰণে যদি তুলনামূলকভাৱে কওঁ তেতিয়াহ'লে শীত আছিল কিন্তু গুৱাহাটী মহানগৰীত শীত একেবাৰে পৰা নাছিল বুলি মহানগৰবাসীয়ে কয় আৰু সেইবাবে এবার অন্তত মহানগরীত শীত পড়ব বলে মানুষের একটা ধারণা করে লোক যে মাঘর সময়ত বা মাঘ বিহুর সময়ত 14-15 তারিখে শীত নামিব পারে আর সেয়াই হল 14-15 তারিখ বা আজি 4 দিন ধরে মহানগরী গুয়াহাটীত যেমন শীত নামিছে আজি 11 ডিগ্রি হয়েছে আর তারপর প্রান্তে প্রান্তে ডাঠ কুঁয়লির আচ্ছাদনও হয়েছে গতি এটাহে গুয়াহাটী মহানগরীত আসলে শীত পড়েছে আর এই ডাঠ কুঁয়লির আচ্ছাদনের ফলত আমি কোথায় যে যথেষ্টখানি যাতায়াতের ক্ষেত্রে অসুবিধা আছে আর এই সময়ত একটা ভয়লগা দিক হয় যে প্রায় দুর্ঘটনা সংঘটিত হয় আর তারপরেও আমি যদি চাও তাহলে বিমান চলাচলও ইতিমধ্যে বাতিল করা হয়েছে বিমান বাতিল করা হয়েছে বা পলম হয়েছে এই কথাবতো আছে আর সাধারণতে যখন যাতায়াতের কথা যদি আমি কোথাও সঘনাই দুর্ঘটনা সংঘটিত হওয়ার আশঙ্কা থাকে কারণ ডাঠ কুঁয়লি আচ্ছাদন থাকে কুঁয়লি আচ্ছাদনের ফলত গাড়ি চলাতে সুবিধা হয় গতি এই সমূহ কথা থাকে কিন্তু যে নহক শীতও মানুষের আসলে শীত অনুভব বা শীতর আমেজ লওয়া একটা কথা থাকে গতি শীতর আমেজ লোসে এটা গুয়াহাটী মহানগরী মানুষে বাকি রাইজে পলমক হলেও শীতর আমেজ লোসে আর আজি বিশেষ পয়ার ভাগতে যথেষ্ট কুঁয়লি পড়েছিল গতি এটিহে গুয়াহাটী বাকি রাইজে শীতর আমেজ লোসে কিন্তু উজনি বা নামনিত যদি চা যায় তাহলে পুহ মাহটো যথেষ্ট ঠান্ডা পড়েছিল আর বিশেষ শিলাবৃষ্টি হয়েছিল বরষুণ হয়েছিল কিন্তু গুয়াহাটীত হওয়া নাছিল আর যথেষ্ট ধূলি প্রদূষণের বাবে আসলে গুয়াহাটীতে শীত পলমক নামে আর এইবিল যথেষ্ট পলম হয়েছিল মাঘর এই কেটা দিন শীত থাকিব হয়তো আর কেদিনমান থাকার পিছতে শীত আঁতরে যাব কিন্তু আজির দিন যথেষ্ট ঠান্ডা পড়েছে যথেষ্ট শীত আমি কোথায় যে ঠায় ঠায় জুই ফুয়ায় এনে ধরনের শীতর আমেজ লোসে রাইজে আর পুনের প্রসঙ্গ মজুজ ঐতিহাসিক পরম্পরা রক্ষা করে আজি অনুষ্ঠিত হব আহতগুড়ির মজুজ উচ্চতম ন্যায়ালয় নিষেধাজ্ঞা পাছত স্থগিত হয়ে থাকা মজুজে আজি পুনের প্রাণ পায় উঠিব আর আজি আহতগুড়িবাসী রাইজ ব্যস্ত হয়ে পড়েছে মজুজার বাবে আমি কিছু সময় পূর্বে দেখাই গেছিলো যে লক্ষ্মীনাথ বেজবরুয়া ক্ষেত্রত আয়োজিত হওয়া মজুজর বাবে ইতিমধ্যে উদ্যোক্তা সকল সাজু হয়েছে 10 বজাত ভাবি থাকে যে 10 বজাত যেহেতু মজুজ হব কিন্তু বতর ফরকাল নহয় গতি তার প্রতি লক্ষ্য রাখি হয়তো কিছু পলম হব পারে কিন্তু যে নহক মজুজ যাবর বাবে সাজু হয়েছে মোয়াল সকল সাজু হয়েছে উদ্যোক্তা সকল সাজু হয়েছে আনকি কিমান মৌ যুঁজিব সেয়াও স্পষ্ট রূপত কোৱা নাই কৈছে যে কিমান মৌ আহিব এইবেলি ঠিক নাই কারণ 200 অধিক মৌ আহিব সেয়া নিশ্চিত হয়তো তাতকৈ অধিকও হব পারে গতি গোয়াল সকল সাজু হয়েছে যথেষ্ট আনন্দিত উল্লাসিত তাতে আকৌ মুখ্যমন্ত্রীগুলো যাব কিছু সময় পিছতে গতি সকলখিনি ইতিমধ্যে তাত সাজু করা হয়েছে এসওপি মতে মৌ যুঁজ পালন করব বা মৌ যুঁজাব আর এসওপি অনুযায়ী আমি কৈছোঁ পূর্বতেও কৈছোঁ যে এসওপি অনুযায়ী সরকার বা কেবিনেটে যে এসওপি ঘোষণা করেছিল সেই অনুযায়ী মহ যুঁজার সময়ত পশু চিকিৎসক থাকিব লাগিব মহর স্বাস্থ্য পরীক্ষা বা মহে আঘাত পাব পারে তার প্রতি লক্ষ্য রাখি চিকিৎসা প্রয়োজন হব পারে গতি এই গোটেখিনি এসওপি আছে আমি এই মুহূর্তত আর কিছু খবর জানিবর বাবে সংযুক্ত হয়েছো জ্যেষ্ঠ সাংবাদিক নীলোৎপলর সৈতে গতি নীলোৎপলে আমাক অধিক জানাব নীলোৎপল আপনার ওসরলে আহিছো
মৰিগাঁও নগাঁও মধ্য অসমৰ বিভিন্ন প্ৰান্তৰ পৰা আজি ইয়ালে মহ যুঁজাবলৈ অনা হ'ব। পূৰ্বে যিটো প্ৰশাসনৰ প্ৰতিবন্ধকতা আছিলে সেই প্ৰতিবন্ধকতাক নেওচি বৰ্তমান দেখিবলৈ পোৱা গৈছে যে এইবাৰ যিহেতু ইয়াত মুকলি অনুষ্ঠিত হ'ব, গতিকে আমি যি আহতগুৰি যি মহ যুঁজ যি অনুষ্ঠিত হ'ব আমি দেখুৱাইছোঁ। ইয়াত 10:30 বজাত আহি পেলাই মুখ্যমন্ত্ৰীগৰাকী আহি উপস্থিত হ'বহি। তেখেতে মই জানিবলৈ চেষ্টা কৰিম, আপোনাৰ পৰা জানিবলৈ চেষ্টা কৰিম, যিহেতু আজি বিভিন্ন বিস্তীৰ্ণ কাৰ্যসূচী আছে, মুখ্যমন্ত্ৰীগৰাকী 10:30 বজাত আহিব, জাগীৰোডৰ বিধায়ক তথা আপোনালোকৰ স্থানীয় আজি এতিয়া চাওক বহুত বছৰৰ মূৰত, প্ৰায় 9 বছৰৰ মূৰত আমাৰ এই গণমহৰ যুঁজখন এইবাৰ পুনৰবাৰ আনুষ্ঠানিকভাৱে আমি অনুষ্ঠিত কৰিবলৈ লৈছোঁ। কিমান বছৰ নহওঁকে থাকিলে, 2014 চনৰ পৰা 15 চনৰ পৰা হোৱা নাই আইনী বাধা নিষেধাৰ বাবে। এতিয়াতো ইতিমধ্যে আইনী বাধা নিষেধাতে উঠিয়ে গ'ল আৰু আজি স্বনাম ধন্য মুখ্যমন্ত্ৰী আমাৰ হিমন্ত বিশ্ব শৰ্মাদেৱ আমাৰ মুখ্য অতিথি হিচাপে উপস্থিত থাকিব। গতিকে আমি অত্যন্ত উৎফুল্লিত হৈছোঁ। কিমান সময়ত আহিব মুখ্যমন্ত্ৰী? তেখেতে পাবহি 10 বজাত কৈছে, 10:30 বজাত তেখেতে মঞ্চত উপস্থিত হৈ যাব। আৰু ইতিমধ্যে মন্ত্ৰী পীযুষ যোগেদাৰ আহিছে। পীযুষ আজি এই গোটেই মহযুঁজখনৰ সকলো মানে যিমানখিনি আপোনাৰ দেখিছে সকলোখিনি মূল মানুহজন হৈছে পীযুষ হাজৰিকাদেৱ। আৰু তেখেতে উপস্থিত নাথাকিব, তেখেতৰ কিবা ব্যক্তিগত কামৰ বাবে তেখেতে উপস্থিত নাথাকিব আজি। নিশ্চয় আজি যিহেতু আমি আমাৰ যি খবৰ আছে হয়তো বিজয় জগা ডাঙৰীয়া দিল্লী যাবলগীয়া হোৱাৰ বাবে তেওঁ ইয়াত নাথাকিব, কিন্তু পাপৰি কিছু সময়ৰ পিছত যি মৰিগাঁৱৰ নগাঁৱৰ বিভিন্ন প্ৰান্তৰ পৰা যি আজি মহ যুঁজাবলৈ অনা হ'ব, ইয়াত সেই ঠাইৰ পৰা বিভিন্ন ঠাইৰ পৰা সেই সকল লোক আহি পাবহি। বহু লোকে মহ যুঁজ প্ৰত্যক্ষ কৰিবলৈ আহিব যিহেতু দীৰ্ঘদিন অপেক্ষা কৰিবলগীয়া হৈছিলে। 2014-15 চনৰ পৰা যি ন্যায়ালয়ৰ যি প্ৰতিবন্ধকতা আছিলে, যি নিষেধাজ্ঞা আছিলে, যাৰ বাবে মহ যুঁজ মুকলি আৰম্ভ হোৱাৰ সম্ভাৱনা আছে। নিৰূপৰ উদ্যোক্তাসকলে কিবা কৈছেনে? মহ কেইটা আহিলে এতিয়ালৈকে? নিশ্চয় মহ এতিয়ালৈকে কিমান আহিলে? আমাৰ পৱন আছে, পৱন যিহেতু মৰিগাঁৱৰ পৰা মহ আহি আছে, আমাৰ মৰিগাঁও সাংবাদিক পৱন আছে। পৱন, কিমান মহ আহিলে? নিশ্চয়কৈ মহ আহি আছে ৰাস্তাত, এতিয়া মহসমূহ আহি আছে আৰু ইয়াতে কিমান মহ হ'ব এতিয়াই ক'ব পাৰে, বহুত মহ হ'ব। কাৰণ আমি প্ৰতিটো মানে ঠাইলৈ আমি গৈছোঁ, মহৰ গোৱাৰ মহৰ মালিকসকল উৎফুল্লিত হৈ আছে আৰু ইয়াত যথেষ্ট পৰিমাণে মহ আহি পাব খন্তেক পিছত। নিশ্চয় নিশ্চয় মহ আনি আছে পাপৰি, আমি জানিবলৈ চেষ্টা কৰিম। যিহেতু মধ্য অসমৰ ভিতৰত আটাইতকৈ ডাঙৰ মহ যুঁজখন আহতগুৰিত হয় আৰু আহতগুৰি মহ যুঁজৰ প্ৰতিটো বাতৰি যদি আমি নিউজ 18 অসম নৰ্থইষ্টত দেখুৱাম, ক'ৰ পৰা আহিছে? লাহৰিঘাটৰ পৰা আনিছে গুণা মহ যুঁজাবলৈ দেখুৱাইছো পাপৰি। মহটো নিশ্চয় নামো দিছে, কি নাম দিছে সোধক? লাহৰিঘাট সাজানতলি। সাজানতলি, মহটোৰ নাম কি, কিবা নাম আছে নাই? লাহৰিঘাটৰ পৰা আহিছে, মই দেখুৱাইছো বৰ্তমান। আৰু এইদৰে এটা কথা ক'ব লাগিব যে মৰিগাঁৱৰ কামপুৰ ৰহা লাহৰিঘাট মৰিগাঁৱৰ বিভিন্ন যি বৈদ্যপৰী বিভিন্ন যি বৈদ্যপৰীতে যি মহৰ যুঁজ হ'ব আজি অনুষ্ঠিত হ'ব, কিন্তু এইবাৰ আহতগুৰি মহ যুঁজ আটাইতকৈ বেছি দৃষ্টি আকৰ্ষণ কৰিব, কাৰণ অতি আড়ম্বৰপূৰ্ণভাৱে মুকলিকৈ হোৱাৰ পিছত আড়ম্বৰপূৰ্ণভাৱে পতা হৈছে মহৰ যুঁজ। গতিকে পাপৰি এটা কথা ক'ব লাগিব যে যি মহ যুঁজ যি অনুষ্ঠিত হ'ব এইবাৰ যি 2014-15 চনৰ পিছত প্ৰায় 9 বছৰৰ পিছত কাৰণ ইমান দিনৰ মূৰত ইমান দিনৰ অন্তত যিহেতু মহ যুঁজোৱা হ'ব আৰু এইবাৰ নিষেধাজ্ঞা আঁতৰিছে, গতিকে মুকলি মনেৰে গোৱালসকলে মহ যুঁজোৱাব। ইতিমধ্যে মহ আহিছে এটা এটাকৈ আৰু বহু মহ আহিব বুলি কোৱা হৈছে, 200-300 মহ অহাৰ কথা আছে। নিশ্চয় নিশ্চয় 200-300 মহ অহাৰ কথা আছে। কিমান দেৰি হয় আজি, বহু দেৰি পৰ্যন্ত যি মহ যুঁজ, পূৰ্বে যেতিয়া আমি দেখুৱাইছিলোঁ মহ যুঁজ যথেষ্ট কমকৈ হৈছিলে কাৰণ প্ৰতিবন্ধকতা আছিলে, যথেষ্ট গোপনে মহ আনিব লাগে, তথাপিও কিন্তু মহ যুঁজাইছিলে। কাৰণ এটা বিশ্বাস আছে যে মাঘত যদি মহ নুযুঁজায় তেনেহ'লে মহ গোৱালৰ প্ৰাণহানি হ'ব পাৰে, মহ খঙাল হৈ পৰে যদি এই সময়ছোৱাত খং উঠে, গতিকে এনেধৰণে জনবিশ্বাস আছে। আৰু সেই মহ যুঁজাবলৈ মহ গোৱালসকলে কিন্তু যথেষ্ট ন্যায়ালয়ৰ প্ৰতিবন্ধকতা থকাৰ পিছতো আনিছিলেই, কিন্তু এইবাৰ যিটো মুকলিকৈ হৈছে গতিকে এইবাৰতো আৰু কথাই নাই। গতিকে মই আপোনাৰ পৰা চেষ্টা কৰিম, মই আপোনাৰ পৰা জানিবলৈ চেষ্টা কৰিম, ক'ৰ পৰা আহিছে? লাহৰিঘাট আপুনি এই মহটো লৈ আনিছে? হয়, মোৰ দাদাই আনিছে, মোৰ লগত আৰু
কেনেকুৱা লাগিছে এবাৰ ম’হ যুঁজ মুকলি কি হ'ব? এতিয়া মানে বহুত আনন্দ লাগিছে, বহুত ধুনীয়া লাগিছে। লাহৰ ঘাটৰ পৰা কেইটা ম’হ আহিব আৰু? আৰু আৰু এটা আহিব বুলি শুনা পাইছো, হ'লে হয়তো লাহৰ ঘাটৰ পৰা বহুত। লাহৰ ঘাটৰ পৰা খোজকঢ়াই আনিছে নেকি? নাই নাই, গাড়ীত আহিছো। বৰ্তমান কিন্তু আমি দেখুৱাইছো যে লাহৰি ঘাটৰ পৰা এটা ম’হ আনিছে, ঠিক সেইদৰে বিভিন্ন ঠাইৰ পৰা আহি আছে, যথেষ্ট ঠাণ্ডা। তেতিয়াহ'লে যদি আমি নিৰূপণ চাওঁ, এতিয়া যিহেতু দহ বজাই নাই আৰু দহ বজাৰ লাগে লাগে তেওঁলোকে কৈছিলে যে দহ বজাত যুঁজ আৰম্ভ হ'ব, কিন্তু দহ বজাত হোৱাৰ সম্ভাৱনা কম, কাৰণ এতিয়া এটা ম’হে দেখিবলৈ পোৱা গৈছে, বাকী ম’হ আহোঁতে আহোঁতে অন্ততঃ দহ বাজি যাব। অৰ্থাৎ আমি ভাবিব পাৰোঁ নেকি যে এঘাৰ বজাত বা মুখ্যমন্ত্ৰীগৰাকী অহাৰ পিছতহে যিহেতু ম’হ যুঁজোৱা হ'ব, গতিকে কিমান সময় হ'ব পাৰে আনুমানিক, যদি আমি এটা অনুমান কৰি চাওঁ, কাৰণ ম’হ গোটেইখিনি আহিবতো লাগিব। নিশ্চয় নিশ্চয়, আশে পাশে বহুত ম’হ আছে, কিন্তু বৰ্তমানলৈকে অনা হোৱা নাই খেলপথাৰলৈ। কিন্তু আমি আপুনি যিটো কথা কৈছে মুখ্যমন্ত্ৰীগৰাকী অহাৰ পিছত যিটো ম’হ যুঁজ আৰম্ভ হ'ব, গতিকে এটা কথা অনুমান কৰিব যে এঘাৰ বজাৰ পৰা ম’হ যুঁজ আৰম্ভ হ'ব, আৰু এঘাৰ বজাৰ পৰা ম’হ যুঁজ আৰম্ভ হ'লে বিয়লি প্ৰায় চাৰি পাঁচ বজালৈকে হয়তো ইয়াত যুঁজ চলিব, পোহৰ টকালৈকে, আৰু আমি বাট চাব লাগিব সেই সময়ছোৱালৈ, আৰু যিখিনি পৰম্পৰা আছে। গতিকে যদি পলম হয় তেতিয়াহ'লে চাৰি বজালৈকে, কাৰণ চাৰি বজাৰ পাছতে আন্ধাৰ হৈ পৰিব, গতিকে যুঁজোৱাটো সম্ভৱ নহ'ব, গতিকে অকণমান সময় লাগিব, হয়তো কাইলৈ দিনটো ল'ব পাৰে। যিয়ে নহওক বাৰু, আমি পুনৰ কৈছোঁ, কেৱল আহতগুৰিবাসী বা অন্যান্য যিসমূহ ক্ষেত্ৰ আছে বা য'ত ম’হ যুঁজোৱা হ'ব, ঐতিহাসিক যিখিনি স্থান আছে, তাৰ উপৰিও কিন্তু সমগ্ৰ ৰাজ্যবাসী উৎফুল্লিত। আৰু এইখিনিতে বিৰতি লৈছোঁ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। কিন্তু আমাৰ এবাৰ যিটো কথা ক'লো সেইটো মই ঘূৰাই নলওঁ কেতিয়াও, মই তেনেকুৱা মানুহ। চ' কা যদি ইমপ্লিমেণ্ট কৰে আকৌ ইমপ্লিমেণ্ট কৰিম, নিশ্চয় কৰিম। গুৱাহাটীত মেজি কিনিব মানে বেচাৰ এটা আৰম্ভ হৈছে, আচলতে কি ক'ব সেইখন মেজি? সেইটো বেয়া কথা নহয়, এইটো ভালেই, এইটো এতিয়া চবৰে সময়ো নাথাকে মেজি বনাবলৈ, বা এতিয়া নতুন বিজনেছ হৈছে, তেওঁলোকৰ লাভ হ'ব। মানুহে যি মেজি জ্বলাই ভাল পায়, যি তেওঁলোকে কিনি লৈ যাব, ঘৰত জ্বলাব নিজে, আৰু চবেই বনাবও নাজানে মেজি। এতিয়া আমাৰ গাঁৱৰ মানুহে যেনেকৈ মেজি বনাব জানে, চহৰৰ মানুহে ইমান নাজানে সেইটো বস্তু। চ' সেইটো বেয়া কথা নে ভাল কথা? জুবিন দাই প্ৰায়ে উজনি অসমলৈ যেতিয়া আহে তেতিয়া সাধাৰণতে কাজিৰঙা অৰ্কিড পাৰ্কত ভাত খায়। আজিও তেখেতে ভাত খালে, অসমীয়া খাদ্যৰ জুতিটো ল'লে তেখেতে। তাৰপাছত তেখেতে বেম্বু গাৰ্ডেনখন আমাৰ, য'ত আমি 84 উত্তৰ পূৰ্বাঞ্চলৰ বাঁহ, চৌৰাশীবিধ বাঁহ সংৰক্ষণ কৰি ৰাখিছোঁ, সেইটো চালে তেখেতে। তাৰপাছত বনৌষধি বাগিচাখন তেখেতে চালে, বনৌষধি কিছুমান বস্তু তেখেতে চিনিও পায় মই দেখিলোঁ আজি। তাৰপাছত তেখেতে আমাৰ মিউজিকেল ইনষ্ট্ৰুমেণ্টৰ যিটো মিউজিয়াম, ডিজাইন গগৈ আমাৰ যিটো লোকশিল্পী ডিজাইন গগৈৰ যিটো আমাৰ মিউজিয়াম, সেই মিউজিয়ামটো খুব সময় দি, বহুত সময় দি মাইনিউটলি খুব ভালকৈ চালে, নিজে বাদ্য বজালে আৰু নিজে অকণ গানো গুণগুণালে, খুব ভালকৈ তেখেতে আজি হেৰি কৰিলে। তাৰপাছত তেখেতে আহি আমাৰ যিটো মূল মিউজিয়াম, মেইন যিটো আসাম নেশ্যনেল মিউজিয়াম, অসমৰ যিটো জাতীয় আমাৰ সংগ্ৰহালয়, সেই অসম জাতীয় সংগ্ৰহালয়টো চালে, আৰু সংগ্ৰহালয়টো চাই তেখেতৰ মোৰ এনেকুৱা লাগিল যে তেখেতে অসমীয়া জাতিটোৰ বিভিন্ন বৰ্ণাঢ্যতা সম্পৰ্কে দেখি লৈ বহুত ধুনীয়া ধুনীয়া কিছুমান তেখেতে মন্তব্য কৰিলে। তাৰপাছত শেষত তেখেতে আমাৰ অৰ্কিডখিনি চালে, আৰু অৰ্কিডখিনি চাই লৈ তেখেতে সঁচাকৈ আজি মোহিত হোৱা বুলি মোক ক'লে, আৰু মোহিত হোৱা বুলি কৈ তেখেতে ক'লে যে তেখেতৰ ওচৰতো এটা বিশেষ ধৰণৰ প্লাণ্ট আছে, যিটো তেখেতে আমেৰিকাৰ পৰা আনি থৈছে, বুদ্ধাজ কি ক'লে কিবা এটা প্লাণ্ট, সেই প্লাণ্টটো তেখেতে আমাক ডনেট কৰিম বুলি কৈছে, আমাৰ ইয়াত দিম বুলি কৈছে, আৰু কৈছে যে তেখেতৰ নামত সেইটো ইয়াত ৰাখিব লাগে। ডেফিনেটলি আমি সেইটো ৰাখিবলৈ ভাল পাম। জুবিন দাই যথেষ্ট সময়, আজি কেইবা ঘণ্টা সময় কাজিৰঙা অৰ্কিড পাৰ্কত কটালে, আৰু ঘটনাক্ৰমে তেখেতে বহুত
ভাত খাই থাকোঁতে আমি বহুত কথা পাতিলোঁ, কিন্তু তেখেতে মেইন এটা কথা ক'লে যে আমি মাজতে মই শিৱসাগৰৰ বিধায়ক হিচাপে শিৱসাগৰলৈ যে এটা কালচাৰেল ফাংচনৰ কাৰণে তেখেতক নিমন্ত্ৰণ কৰিছিলোঁ, তেখেতে গ'ল এটা গান গাবলৈ আৰম্ভ কৰি তাৰপিছত গান গোৱাটো গীত গোৱাটো বন্ধ কৰি দিলে। বন্ধ কৰি দিয়াটো আজি তেখেতে কৈছে যে ক্ষমা কৰিবা, হা একদম কৈছে যে আজি ক্ষমা বিচাৰিছে আৰু তেখেতে দুখ প্ৰকাশ কৰিছে। মই কৈছোঁ কেতিয়াও আপুনি ক্ষমা বিচৰাৰ কোনো প্ৰশ্ন নাই, এজন শিল্পীয়ে কেতিয়াবা গান গাবলৈ মন নগ'লে আপুনি নাগাব, আমি দেখিছোঁ ৰাইজে বেয়া পাইছে কিন্তু হ'লেও আপোনাৰ শিল্পীৰ সেইটো স্বাধীনতা আছে, গতিকে মই কৈছোঁ যে আপুনি এইটো নকৰিব, আপুনি যদি গাবলৈ মন নাযায় তেতিয়াহ'লে নাগাব ঠিক আছে, আৰু সেইটোক লৈ মোৰ ভাবিবলগীয়া ক'বলগীয়া একো নাই বুলি কৈছোঁ। ৰাইজে অকণ বেয়া পাইছে তথাপিও শিল্পী বিৰতিলৈ যোৱাৰ পূৰ্বে আমি কৈছিলোঁ যে প্ৰচণ্ড শীতে দহিছে এতিয়া ৰাজ্য বিশেষকৈ মহানগৰী গুৱাহাটীত। আজি ন্যূনতম উষ্ণতা হৈছে 11 ডিগ্ৰী চেলচিয়াছ, পাতলীয়া বৰষুণ হৈছে ঠায়ে ঠায়ে, উজনিতো বৰষুণ। ডিব্ৰুগড়, তিনিচুকীয়া, যোৰহাট আজি দিনটোত ঠাণ্ডাৰ প্ৰকোপ বৃদ্ধি পাইছে, নামনি অসমতো শীতৰ প্ৰকোপেৰে লগতে প্ৰচণ্ড কুঁৱলি পৰিছে। গতিকে আজিৰ দিনটো ঠাণ্ডা পৰিছে, শীত নামিছে, সকলোখিনি আমি জানিম। আমাৰ সাংবাদিক অসীম দত্ত আছে আমাৰ সৈতে, গতিকে গুৱাহাটী মহানগৰীৰ দৃশ্য দেখুৱাব। 11 ডিগ্ৰী চেলচিয়াছ আৰু বিশেষকৈ গুৱাহাটীত যিহেতু শীত পলমকৈ নামিছে, বহু পলমকৈ নামিছে, এইকেইটা দিনত ঠাণ্ডা বেছি পৰিব বুলি এটা অনুমান কৰা হৈছিলে, গতিকে আপোনাৰ জৰিয়তে জানিম, পৰিৱেশো জানিম আৰু কিমান ডিগ্ৰী ইতিমধ্যে কৈছোঁ 11 হৈছে আটাইখিনি জানিম। হয় নিশ্চয়কৈ পাপুৰি, এই মুহূৰ্তত মই মা কামাখ্যা ধামত উপস্থিত আছোঁ, নীলাচলৰ বুকুৰ মা কামাখ্যা ধামত উপস্থিত আছোঁ। আৰু মা কামাখ্যা ধামত যদি এতিয়া চাওঁ 11 ডিগ্ৰী চেলচিয়াছ আজিৰ দিনটোত গুৱাহাটী মহানগৰীত 11 ডিগ্ৰী চেলচিয়াছ, আৰু এই মুহূৰ্তত মাত্ৰ কেইটামান মুহূৰ্তৰ পূৰ্বে যেতিয়া মই চাইছিলোঁ, যেতিয়া মই চেলচিয়াছটো মই চাইছিলোঁ, তেতিয়া দেখা পোৱা গৈছিল নীলাচলৰ বুকুত কিন্তু 9 ডিগ্ৰী চেলচিয়াছ দেখিবলৈ পোৱা গৈছিল। 9 ডিগ্ৰী চেলচিয়াছ অৰ্থাৎ 9 ডিগ্ৰী চেলচিয়াছ দেখিবলৈ পোৱা গৈছে নীলাচলৰ বুকুত, ঠাণ্ডা প্ৰচণ্ড শীত, প্ৰচণ্ড ঠাণ্ডা দেখিবলৈ পোৱা গৈছে। কিন্তু পাপৰি ক'ব লাগিব যিহেতু আজি পহিলা মাঘ, আৰু পহিলা মাঘৰ এই দিনটোত ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ যিসমূহ মঠ মন্দিৰ আছে তাৰ সমান্তৰালকৈ কিন্তু প্ৰচণ্ড শীতকো নেওচি এনেদৰে এতিয়া কামাখ্যা ধামত ভিৰ দেখিবলৈ পোৱা গৈছে। কামাখ্যা ধামত লোকে লোকাৰণ্য হৈ পৰিছে। যদি আমি আগবাঢ়ি যাওঁ, মোৰ সতীৰ্থগৰাকীক দেখুৱাবলৈ অনুৰোধ জনাম। প্ৰথমে আমি যিটো কামাখ্যা ধামৰ সন্মুখ ভাগত উপস্থিত আছোঁ, যদি আমি অলপমান আকাশখন যদি আমি দেখুৱাব বিচাৰোঁ, আকাশখন যদি আপুনি চাই দেখিব যে আচলতে কুঁৱলী, ডাঠ কুঁৱলীৰ আচ্ছাদন দেখিবলৈ পোৱা গৈছে। এতিয়াও কিন্তু সূৰ্যৰ যি তাপ, সেই সূৰ্যৰ তাপ কিন্তু পৰা নাই, সূৰ্যৰ তাপ কিন্তু বৰ্তমানো দেখিবলৈ পোৱা নাই। আৰু তাৰ মাজতো কিন্তু যি কিনকিনীয়া বৰষুণো দেখিবলৈ পোৱা গৈছে। প্ৰায় দুঘণ্টা ধৰি কিনকিনীয়া বৰষুণ দি থকা পৰিলক্ষিত হৈছে গুৱাহাটী মহানগৰীত। গুৱাহাটী মহানগৰীৰ বিভিন্ন প্ৰান্তত কিন্তু প্ৰায় দুঘণ্টা ধৰি কিনকিনীয়া বৰষুণ দেখিবলৈ পোৱা গৈছে আৰু প্ৰচণ্ড শীত। আপুনি পাপৰি কোৱাৰ দৰে যেনেদৰে আচলতে শেহতীয়াকৈ নামিছে গুৱাহাটী মহানগৰীত যি শীত, সেই শীত কিন্তু বহু পলমকৈ নামিছে। আৰু মাঘৰ বিহুৰ সময়ৰ পৰা, আচলতে মাঘৰ বিহুৰ প্ৰায় উৰুকা দিন ধৰি যি শীত, সেই শীত কিন্তু গুৱাহাটী মহানগৰীত যথেষ্ট বৃদ্ধি পাইছে। আৰু এই মুহূৰ্তত যিহেতু আমি দেখুৱাইছোঁ মহানগৰীৰ যি আচলতে নীলাচলৰ বুকুৰ যি কামাখ্যা ধাম, সেই কামাখ্যা ধামৰ দৃশ্যাংশ এই মুহূৰ্তত দেখুৱাইছোঁ, সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ, আমি ভিতৰ ভাগলৈ যাবলৈ চেষ্টা কৰিম। আৰু কামাখ্যা ধামত কিন্তু এই মুহূৰ্তত যদি আমি চাওঁ, চাৰিওফালে কেৱল ডাঠ কুঁৱলীৰ আচ্ছাদন দেখিবলৈ পোৱা গৈছে আৰু ডাঠ কুঁৱলীৰ মাজতো কিন্তু আজি পহিলা মাঘৰ দিনটোত এনেদৰে ভিৰ পৰিলক্ষিত হৈছে। বিভিন্ন প্ৰান্তৰ পৰা বিভিন্ন যিসকল দৰ্শনাৰ্থী আছে, ভক্ত আছে, তেওঁলোকৰ আগমন ঘটা পৰিলক্ষিত হৈছে। মই মোৰ সতীৰ্থগৰাকীক দেখুৱাবলৈ অনুৰোধ জনাম, ডাঠ কুঁৱলীৰ আচ্ছাদন দেখিবলৈ পোৱা গৈছে, কেৱল মাত্ৰ ডাঠ কুঁৱলীৰ আচ্ছাদন, কাৰণ নীলাচলৰ বুকুত এই মুহূৰ্তত কেৱল মাত্ৰ ডাঠ কুঁৱলীৰ আচ্ছাদন দেখিবলৈ পোৱা গৈছে। প্ৰচণ্ড শীত, এফালে কিনকিনীয়া বৰষুণ, এফালে প্ৰচণ্ড শীত, আৰু সেই শীতৰ মাজতে কিন্তু এনেদৰে দেখিবলৈ পোৱা গৈছে অজস্ৰ জনৰ সমাগম ঘটিছে। প্ৰচণ্ড শীত, কিন্তু আকৌ ইফালে যিহেতু কামাখ্যা ধামত আজি ভিৰ হবই, কাৰণ পহিলা মাঘ, গতিকে বিভিন্ন জন আহিছে, সেৱা ল'বলৈ আহিছে, প্ৰাৰ্থনা কৰিবলৈ আহিছে, পূজা অৰ্চনা কৰিব, যাতে বছৰটো ভালে কুশলে যায়। গতিকে দুটা দিশ আপুনি আমাক দেখুৱাই গৈছে। প্ৰথম কথা হৈছে ঠাণ্ডা, আৰু কামাখ্যা ধামত বিশেষভাৱে বেছিকৈ যিহেতু আপুনি কৈছে যে 9 ডিগ্ৰী দেখুওৱা হৈছে, আৰু লগতে আজি বহুসকল ভক্ত আহিছে, আৰু যিটো দৃশ্য আপুনি দেখুৱাইছে অসীম, আপোনাক ধন্যবাদ, কিন্তু যিটো দৃশ্য দেখুৱাইছে অসীমে, আৰু এই দৃশ্য আমি দেখুৱাই গৈছোঁ কামাখ্যাৰ পৰা, য'ত পাতলকৈ দেখিবলৈ পোৱা গৈছে বৰষুণ হৈছে, ঠায়ে ঠায়ে আমি দেখুৱাই গৈছোঁ। জাগীৰোডতো প্ৰচণ্ড শীতৰ প্ৰকোপ পৰিছে, ডাঠ কুঁৱলীৰ দূৰ দূৰণিলৈকে চকুৰে মনিব নোৱাৰা এটা পৰিৱেশ। ঠায়ে ঠায়ে শীতৰ পৰা ৰক্ষা পাবলৈ জুইৰ আমেজ লৈছে বিভিন্নজনে। আগবঢ়াইছোঁ অজয় পালৰ প্ৰতিবেদন। শিলচাং তিৱাখলা দেৰজাৰ উদিপুৰ মেলাত উদিপুৰ মেলা অনুষ্ঠিত হৈছে, আৰু ইয়াত বিনিময় প্ৰথা
হ'ব কিছু সময়ৰ পিছতে। কিন্তু কথাটো হ'ল আজি যথেষ্ট শীত নামিছে, ঠাণ্ডা পৰিছে যথেষ্ট, কুঁৱলীয়ে চাৰিওফালে আৱৰি ধৰিছে, থিতুৱৈ লগা জাৰ বুলি ক'ব লাগিব আচলতে। চাৰিওফালে কুঁৱলী, কেৱল কুঁৱলী, আৰু এক প্ৰকাৰ কিনকিনীয়া বৰষুণৰ দৰে ইয়াত কুঁৱলী পৰিছে। আৰু যিহেতু পাহাৰৰ পৰা মামা মামীসকলো আহিছে আৰু ভৈয়ামৰ লোকসকলো আহিছে, কিন্তু যথেষ্ট ঠাণ্ডা যিহেতু, আৰু সেই ঠাণ্ডাৰ বাবে আচলতে এই যি মেলাৰ যি বিনিময় প্ৰথা, সেই বিনিময় প্ৰথা এই মুহূৰ্তলৈকে অনুষ্ঠিত হোৱা নাই। এগৰাকী ব্যক্তি আছে, আমি তেওঁৰ পৰা কিছু কথা জানিম। যথেষ্ট ঠাণ্ডা আজি, কেনেকুৱা বতৰ আজি? আজি বতৰটো যথেষ্ট ঠাণ্ডা, মানে কুঁৱলী পৰিছে, জাত কুঁৱলী পৰিছে। আমি উদিপুৰ যিটো মেলা, উদিপুৰ মেলালৈ থলীলৈ আহিছিলোঁ, দেখিছোঁ যে এটা চাৰিওফালে কুঁৱলীৰে, জাত কুঁৱলীৰ আৱৰা, এটা থেতুৰি লগা জাৰ বুলিব পাৰি। গতিকে ইয়াৰ মাজতে ৰাইজ বিভিন্ন প্ৰান্তৰ পৰা আহিছে, দেখিছোঁ পাহাৰৰ মামা মামীসকল আহিছে, থলুৱা যিসকল আমাৰ ভৈয়ামৰ লোক আছে তেওঁলোক আহিছে, তেওঁলোকে বিভিন্ন উৎপাদিত সামগ্ৰীবোৰ লৈ আহিছে। আমি গম পাইছোঁ যে তেওঁলোকে খন্তেক পিছতেই এই যি বিনিময় প্ৰথা, যি বিনিময়ৰ উদ্বোধন হ'লে তেওঁলোকে কাৰ্যসূচী ভাগ ল'ব। ৰাজপথবিলাকতো দেখা গৈছে কুঁৱলী আৱৰি ধৰিছে, কুঁৱলী, যথেষ্ট কুঁৱলী, বিশেষকৈ গাড়ী মটৰ চলোৱাত যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে যাত্ৰীসকল। কুঁৱলীটো কেইদিনমান পৰিব বুলি আমি গম পাইছোঁ যে বতৰৰ এটা পৰিৱৰ্তনৰ সময়ত এনেধৰণে কুঁৱলী আৱৰি ধৰা দেখিবলৈ পোৱা গৈছে। নিশ্চয় দেখা গৈছে, আমি যিহেতু মেলাথলীৰ পৰাই পৰিৱেশ দেখুৱাইছোঁ, মেলাথলীত এনেধৰণে দেখা গৈছে চাৰিওফালে কুঁৱলী, ডাঠ কুঁৱলী, আৰু কিনকিনীয়া বৰষুণৰ দৰে আচলতে যি কুঁৱলী পৰিছে, আৰু এই কুঁৱলী ফালি আচলতে পাহাৰৰ পৰা এইসকল মামা মামী নামি আহিছে, তেওঁলোকে বিনিময় প্ৰথা তেওঁলোকে ভাগ ল'ব, আৰু তেওঁলোকৰ যি পাহাৰৰ যি উৎপাদিত যিসমূহ কৃষিজাত সামগ্ৰী, সেই সামগ্ৰীসমূহৰ মেপমৰা সম্ভাৰ লৈ এনেধৰণে আহিছে। কিন্তু কিনকিনীয়া বৰষুণৰ দৰে আচলতে ইয়াত কুঁৱলী পৰা পৰিলক্ষিত হৈছে। মেলা পৰিচালনা সমিতিৰ সদস্য সকলো আছে, আমি তেওঁৰ পৰা কিছু কথা জানিম। প্ৰথমতে মেলাটো আজি অনুষ্ঠিত হ'ব, কিন্তু দেখা গৈছে বতৰ যথেষ্ট আজি হয় হয়, আমি ভবা নাছিলোঁ, কিন্তু ঠাণ্ডাকো নেওচি যে আমাৰ পাহাৰৰ মামা মামীসকল যে আহিছে, আৰু আমাৰ ভৈয়ামৰ যে লোকসকলো আহিছে বিনিময়ৰ কাৰণে, সেইটো আমাৰ কাৰণে খুব ভাল কথা। যি হওক, বতৰে নিশ্চয় আমাৰ ফালে চকু মেলি চাব, কিছু সময়ৰ পিছত নিশ্চয় অলপ পৰিৱেশ ভাল হ'ব, গতিকে ভাল লাগিছে। সম্প্ৰীতিৰ এটা মিলনভূমি আমাৰ উৎপুৰ মেলাথলী, গতিকে আমি আমাৰ সমিতিৰ তৰফৰ পৰা আমি সকলোকে, অসমবাসী ৰাইজক, আজি মেলা চাবলৈ অহা সকলো ব্যক্তিকে আমি সমিতিৰ তৰফৰ আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। হয়, নিশ্চয় মেলা অনুষ্ঠিত হ'ব, বিনিময় প্ৰথা হ'ব, তাৰ সমান্তৰালকৈ সমূহীয়া মৎস্য চিকাৰ হ'ব, কিন্তু দেখা গৈছে যে বতৰে আচলতে কিছু অসুবিধাৰ সৃষ্টি কৰিছে, যিহেতু ডাঠ কুঁৱলী, কিনকিনীয়া বৰষুণৰ দৰে কুঁৱলী পৰিছে, আৰু এনেধৰণে এতিয়া যি তিৱা যি যি খলা দেউৰজাৰ যি উদিপুৰ মেলা, সেই উদিপুৰ মেলা অনুষ্ঠিত হ'ব এই ডাঠ কুঁৱলীৰ মাজতে। আৰু ইফালে প্ৰচণ্ড শীতৰ বাবে ব্যাহত হৈছে দেশৰ ৰাজধানী দিল্লীবাসীৰ জনজীৱন। বিগত পাঁচ দিন ধৰি দিল্লীত শীতৰ অভিলেখ ভংগ হৈছে। আজি দিল্লীৰ ন্যূনতম তাপমাত্ৰা হৈছে 4.4 ডিগ্ৰী চেলচিয়াছ। ডাঠ কুঁৱলীৰ বাবে ৰেল চলাচল, বিমান চলাচলত যথেষ্ট বাধা আহিছে। দিল্লীৰ NCR-তো তীব্ৰ ঠাণ্ডা, উত্তৰাখণ্ডকে ধৰি বহু ৰাজ্যত বৰষুণৰো সম্ভাৱনা আছে। পঞ্জাৱ, হাৰিয়ানা, উত্তৰ পূব ভাৰত, বিহাৰ আদি ৰাজ্যতো বৃদ্ধি পাইছে শীতৰ প্ৰকোপ। সন্দীপ পাণ্ডেৰ বিশেষ প্ৰতিবেদন আগবঢ়াইছো দিল্লীৰ পৰা। দিল্লী NCR সমেত পুৰা উত্তৰ ভাৰত শীত লহৰ কি চপেট মে হে। ৱহি মৌচম বিভাগ নে এক অৰ এলাৰ্ট জাৰি কিয়া হে। য়ে এলাৰ্ট য়ে হে কি জম্মু কাশ্মীৰ, হিমাচল, লাডাখ সমেত উত্তৰাখণ্ড মে 16-18 জানুৱাৰী কে বীচ বাৰিশ হ' সকতি হে। এছে মে ঠণ্ড কা সিতম অভি জাৰি ৰহেগা। ৱহি দিল্লী কি বাত কৰে তো দিল্লী মে হাড় কপাউ ঠণ্ড জাৰি হে। সোমবাৰ কো ইয়াহ সবসে ঠণ্ডী সুবহ সাবিত হুই, ক্যোঁকি ইস দিন কা টেম্পারেচার 3.3 ডিগ্রি সেলসিয়াস ন্যূনতম দর্জ কিয়া গয়া হে। ওহীঁ আজ কি বাত করে তো আজ ভি ন্যূনতম তাপমান 4 ডিগ্রি সেলসিয়াস কে আসপাস বনা হুয়া হে। ওহীঁ ভিজুয়ালিটি কি বাত করে আপ দেখ সকতে হে, ইয়ে ঠিক হমারে সামনে ইন্ডিয়া গেট হে, করিব 150 মিটার পর হি ইয়ে ইন্ডিয়া গেট হে, লেকিন ক্যামেরে কি নজর মে ইন্ডিয়া গেট কি তসবীর সাফ নজর নহি আ রহি হে। এসে মে যাতায়াত সেবায়ে বুরি তরিকে সে প্রভাবিত হে। সড়ক পর যাহা বাহনো কি রফতার ধীমি হো গই হে, ওহীঁ কই ট্রেন ঘন্টো লেট লতিফি কা শিকার হে, ওহীঁ উড়ানে ভি প্রভাবিত হে। ভিডিও জার্নালিস্ট প্রকাশ গুপ্তা কে সাথ সন্দীপ পাণ্ডে, News18 দিল্লি। আর ইয়ারে খুদে বাতর পা বিদায় লিস, নমস্কার।